नमस्कार सबराम जाना मोर यूट्यूब चेनेल लास्ट क्लास आलोचना कर टुवेल्व ए अनुशीलन तो आज आलोचना कर टुवेल्व वि सूचकर घाट पाठ तो टुवेल्व वि अनुशीलन आरम्भ कर टुवेल्व वि पाठ तो आरम्भ कर आगते यार पाठ जड़ित जो सूत्र सूत्र तो लिखी लो जानी लो एतिया ए पाठ तो जड़ित सूत्र तो हल आम ए टू दि पार एम बाय एन इज इक्वल टू एन रूट ए टू दि पार एम ये हल आम पाठ जड़ित जो सूत्र ठीक है सूत्र तो जो चाहे शर्टके बुझे इतना मूल चिन्ह है ए टू दि पार एम बाय एन मूल चिन्ह हल एन रूट ए टू दि पार एन एम संख्या दिले टू फोर बाय फाइव इक मूल चिन्ह रूप लिखा परीक्षा सपोज एक नम्बर कारण टू टू दि पार फोर बाय फाइव इक आम मूल चिन्ह रूप लिख लगे आम के लिखीम मूल चिन्ह रूप दिल एम एम तो जो तलत तलत क्या बाहर जाए पांच आज पांच ठीक है और एम तो ऊपर आसे भर से फोर लिखिल एम मानी टू आओ टू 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 दि पार फोर फाइव मूल चिन्ह हम कि फाइव रूट टू टू दि पार फोर ये हम कि मूल चिन्ह ठीक है यहधरण आम लगे मूल चिन्ह परीक्षा लिखा लिख लगे ठीक है ए टू दि पार एम बाय एन इज इक्वल टू एन रूट ए टू दि पार एम ये बस्तु मन रखिले हो गल बेसि दीघल कर गम पाला अनुशील जाऊ प्रथम आम टुवेल्व सी टुवेल्व वि प्रथम तो दिखे मूल चिन्ह लिखा तल राशि मूल चिन्ह लिखा प्रथम तो हल टू टू दि पार थ्री बाय फोर टू टू दि पार थ्री बाय फोर टू दि पार टू टू दि पार थ्री बाय फोर मूल चिन्ह लिख लगे सूत्र लिखी आने लिखी ए टू दि पार एम बाय एन इज इक्वल टू एन रूट ए टू दि पार एम यू आज सूत्र ठीक है रूप आसने लगे एनेक लिख लगे एन एन कत एन कल बहिरे गलने चार दिल मूल चिन्ह दिल एम मानी कि बहाल एम एम तो ऊपर ना आने भर से थ्री आसमिल थ्री बहुत ये हल कि मूल चिन्ह ठीक है इनके लिखिले हो गल खूब बेसि बेसि वन मार्क्स तो तो जो परीक्षा ना टू टू दि पार थ्री बार फोर मूल चिन्ह लिखा आम एनेके फोर रूट टू टू दि पार टू किऊ लिखी दिले हो गल ठीक है क्वेश्चन नम्बर वन क्वेश्चन नम्बर टू टू करो क्वेश्चन नम्बर टू टू दी ट्वेंटी सेवेन टू दि पार वन बाय थ्री ट्वेंटी सेवेन टू दि पार वन बाय थ्री इतना एक थ्री रूट ट्वेंटी सेवेन टू दि पार वन एनेके लिखी दिले हो गल एम बाय एन एन तो क्या बाहर जाए बाहर यू एम क्या भर से ए मानी कि ट्वेंटी सेवेन ट्वेंटी सेवेन क्लियर देखो नेक्स्ट तो पी टू दि पार वन बाय एन पी टू दि पार वन बाय एन हल पी टू दि पार वन बाय एन इक लिख लगे मूल चिन्ह रूप मैं एनेक लिख लगे इतना एन तो एने से तो इतना एन आ रूट आ पी टू दि पार वन ये हल कि मूल चिन्ह रूप क्लियर नेक्स्ट आ टू दि पार आर एम ए टू दि पार आर एम इतना कि एम रूट ए टू दि पार आर हल इतना एम बाय एन आम बाय एन एन तो तल आसे ना इतना एम आसने एन तो कत बाहर जा बाहर इतना ऊपर आर आर आने ऊपर भर थी तो एम रूट ए टू दि पार आर ये हल कि मूल चिन्ह रूप क्लियर नेक्स्ट तो आसे नेक्स्ट तो आसे ट्वेंटी एट टू दि पार वन बाय थ्री होल टू दि पार माइनास टू एट टू दि पार वन बाय थ्री होल टू दि पार माइनास टू इतना यू आम प्रथम चाँव जो घाटप घाट आए तो आम फर्म ए टू दि पार एम होल टू दि पार एम ए फर्म आसने प्रथम ए दूटा पूरण कर लगभग तेज कि हम ए टू दि पार माइनास टू बाय थ्री हो गल हल ए दूटा पूरण कर लगभग माइनास टू बाय थ्री हम इतना इतना यू आम क्या हल यू पड़ गल मात्र किसान माइनास आए तो करल एम मानी कि एन मानी कि थ्री तो थ्री बाहर आए रूट दिल एट दिल माइनास टू हो गल यह हल कि यार मूल चिन्ह रूप एट टू दि पार वन बाय थ्री होल टू दि पार माइनास टूर मूल चिन्ह रूप कि हम थ्री रूट एट टू दि पार माइनास टू ठीक है यह टान ना
जस्ट एटिके वर्ड बक्स खन हेबा लगे लिखिले हो क्लियर नेक्स्ट एकिनि मन इम्पोर्टेन्ट न होय या पिसो जेखिनि আছে हेखिनि आलो इम्पोर्टेन्ट त हेखिनि ভালকে তোমাকে বুঝিবা আৰু ডাউট থাকিলে জনাবা তো কৈছো নম্বৰ 2 টো দিছে এটা মই ইম্পৰ্টেন্ট হ্যাঁ কৈছো নম্বৰ 2 টো দিছে যে 5√64 হোল টু দি পাৱাৰ -2 হোল টু দি পাৱাৰ 5/4 হোল টু দি পাৱাৰ 5/4 ঠিক আছে এটা এটা আমাক দিছে তো এটা আমি মান নিৰ্ণয় কৰিব লাগে যে 5√64 হোল টু দি পাৱাৰ -2 হোল টু দি পাৱাৰ 5/4 মান কিমান হ'ব ঠিক আছে এতিয়া আমি যদি ভালকে চাও এ টো আমাৰ a to the power m by n equal to n root a to the power m a for পৰিছে এটো দিছে এটো হয় নে হয় তেখেন আমি a টো সমান যদি a টো হ'ব পাৰে তেনে এটো হ'ব পাৰে তেখেন এটা a টোক আমি a টোৰ ওপৰ লিখি দিম মানে এটো আমি কি লিখিম স্যার 64 টু দি পাৱাৰ -2/5 লিখি দিম হ'ব নে 5√64 হ'ল টু -2 আছে মানে a টো ফৰ্ম আছে তো এটো যদি ইয়া সমান হয় তেনে আমি এটোক আমি এনেকে লিখি দিব পাৰো এটা ইয়াত কি আছে এন আছে ইয়াত কি আছে 5 আছে তো 5 টু ৰুট ফলত গ'ল ইয়াত কি আছে -2 আছে ইয়াত কি আছে এম আছে তো এম কোন আছে ওপৰত আছে তো ওপৰত আমি -2 দিলো দিলো ক্লিয়াৰ আছে এতিয়া হে কাৰণে এটো মানে এটো হৈ গ'ল এটা এই গোটেই কেটাৰ ওপৰত এটো আছে নাই তো এটো এম আহি যাব এটা আহি যাব আমাৰ এতিয়া কাৰ্লি ব্ৰেকেট আহি যাব কাৰ্লি ব্ৰেকেট দি পিনে 5/4 পাতিম ঠিক আছে এতিয়া 64 মানে কি হয় 64 মানে কি হয় 2 টু দি পাৱাৰ 6 হয় মানে 64 মানে কি লিখিব আমি 2 টু দি পাৱাৰ 6 লিখিব পাৰো এখানে লিখিলো হোল টু দি পাৱাৰ -2/5 হোল টু দি পাৱাৰ ইয়ার আমাৰ 5/4 ঠিক আছে এটা এ 64 জায়গা আমি কি লিখিলো 2 টু দি পাৱাৰ 6 লিখিলো বাকি -2/5 আৰু 5/4 একে ধৰণে লিখি দিছো এতিয়া আমাৰ কি হল ইয়াত লিখিলো যে কি ঘাটপথ ঘাট হৈ আছে আছে তো কি হয় যেটা ঘাটপথ ঘাট থাকে আমার সেই ঘাটকেটা পূরণ হয়ে যায় অর্থাৎ কি হবে যে আমার 2 টু দি পাওয়ার মাইনাস তুমি আগে লিখেছো 6 × 2/5 × 5/4 এটা হয়ে গেল ঠিক আছে ঘাটপথ ঘাট থাকে মানে কি হবে ঘাটকেটা আমার পূরণ হয়ে যাবে এখানে পূরণ হয়ে গেল তো এই -2/5 আছে তো এই মাইনাস আমার আগে লিখে দিব ঠিক আছে এতিয়া a5 তে কি হবে ক্যান্সেল যাব a5 তে আমার কি হবে ক্যান্সেল যাব তাহলে কি 2 × 2 2 × 2 = 4 হল তাহলে 2 × 2 = 4 হল এতিয়া আকৌ 2 × 2 2 × 3 = 6 কল ক্যান্সেল থাকিলে কি আমাৰ আনসারটো এবা 2 টু দি পাৱাৰ -3 থাকিলে কল 2 টু দি পাৱাৰ -3 হৈ গ'ল এটা এটা মানে কি হয় 1/2 কিউব অৰ্থাৎ 1/8 এটো হল আমাৰ কি আনসার ঠিক আছে কল মই আকৌ কৰিছো যে আমাক দিছিলে কি 5√64 হোল টু দি পাৱাৰ -2 হোল টু দি পাৱাৰ 5/4 আমি কি লাগিব লাগে মান নিৰ্ণয় কৰিব লাগে এটা আমি দেখিলো যে এই যেটো ভিতৰত আছে যে বৰবন্ধনী ভিতৰত যেটো আছে আমাৰ এটো কি আছে আমাৰ এটোৰ ওপৰত আছে আছে সেইকাৰণে এটোক আমি এনেকৈ লিখিব পাৰোঁ যেহেতু সেইকাৰণে এটোক কি লিখিলো এনেকৈ লিখিলো দেখিলো 64 টু দি পাৱাৰ -2/5 হোল টু দি পাৱাৰ 5/4 দিলো ঠিক আছে এতিয়া 64 মানে কি হয় 2 টু দি পাৱাৰ 6 সেইকাৰণে কি লিখিলো 2 টু দি পাৱাৰ 6 মই লিখি দিলো বাকী এখিনি কি আছে একে ধৰণে আছে হল এতিয়া দেখিলো যে আমি ঘাটপথ ঘাট হৈ আছে তো ঘাটপথ ঘাট হৈ থাকিলে কি হয় ঘাট কেইটা আমাৰ পূরণ হয়ে যায় এখানে কি লিখলো -6 × 2/5 × 5/4 লিখে দিলো এটা ইয়ার আমি কি হল অল ক্যান্সেল করলো তো ক্যান্সেল করে কি লিখলে 2 টু দি পাওয়ার -3 লিখলে তো 2 টু দি পাওয়ার -3 মানে কি 1/2 কিউব আর অর্থাৎ কি 1/8 এখানে ইয়ার মান কি হয় 1/8 হয় তো এটা আসলে আমার কোশ্চেন নম্বর 1 যদি ভিডিওটা বুঝি পা না কোশ্চেন বুঝি পা না আকল ব্যাক করবে না সারো নেক্সট আছে এক্স টু দি পাওয়ার -3 হোল টু দি পাওয়ার 1/2 সরি -1/2 ইনটু এক্স টু দি পাওয়ার -3/2 এক্স টু দি পাওয়ার -3 হোল টু দি পাওয়ার -1/2 ইনটু এক্স টু দি পাওয়ার -3/2 আমাক দিছে এটা ইয়া আমি মান উলিয়াব লাগে ঠিক আছে এটা আমি চালাব যায় এটা ঘাটপথ ঘাট হয়ে আছে আছে সেখানে কি হবে ঘাট কেটে আমার পূরণ হয়ে যাবে তো কি হবে 3/2 হল কারণ মাইনাস এ মাইনাস কোন গুলি হবে প্লাস হল ফল এখানে এক্স টু দি পাওয়ার 3/2 হল ইনটু
টু দি পাওয়ার মাইনাস থ্রি বাই টু হল। ঠিক আছে, এতিয়া আমি কি দেখিলো যে এইটো ভূমি আর এইটো ভূমি আমার একে হয়ে আছে, ভূমি আমার একে হয়ে আছে আর কি হয়েছে প্রোন হয়েছে। তো যেতিয়া ভূমি একে হয় আর প্রোন হয়ে থাকে তেতিয়া কি হয় ঘাত কেটা আমার যোগ হয়ে যায়। অর্থাৎ আমি কি লিখব পারো যে এক্স টু দি পাওয়ার থ্রি বাই টু প্লাস মাইনাস থ্রি বাই টু বলে লিখব পারো। কারণ কারণ এটা কোনো ফর্ম হয়েছে যে এ টু দি পাওয়ার এম ইন্টু এ টু দি পাওয়ার এম ইজ ইকুয়াল টু এ টু দি পাওয়ার এম প্লাস এন, এইটো ফর্মুলা আমার পড়ি আছে। সেইকাৰণে যেহেতু আমার এইটো আমার এইটো ফর্মুলা পড়ি আছে সেইকাৰণে ইয়াৰ সমান কি হয় এইটো হয়। তো এটা আমি কি লিখিলো এক্স টু দি পাওয়ার থ্রি বাই টু প্লাস মাইনাস থ্রি বাই টু আমি লিখি দিলো। এটা কি হবে এক্স টু দি পাওয়ার থ্রি বাই টু মাইনাস থ্রি বাই টু, তো থ্রি বাই টু মাইনাস থ্রি বাই টু কি হবে এক্স টু দি পাওয়ার জিরো, এটা কি হবে ওয়ান। হোক, এটা হল আমার অ্যান্সার। ইয়াত আমি যেটো আমার সূত্র আছে সেই সূত্রটো ইউজ নকৰাকৈ আমি কৰিব পাৰিলো। তো যদি আমি আগৰ সূত্রটো যদি আমি ইউজ কৰিব নকৰাকৈ যদি কৰিব পাৰো তেন্তে এনে কৰিলো শুদ্ধ হ'ব। তো এইটো এক্সাৰচাইজত যে আছে সেই বুলি যে আমি সেইটো ফৰ্মুলা ইউজ কৰিব লাগিব কোনো ধাৰণা কথা নহয়। আমি যিটো সুবিধা পাওঁ সেই সুবিধা মতে আমি কৰিব লাগিব, নিজৰ সহজ মতে যিটো আমি সহজ পাওঁ সেই সহজ মতে কৰিব লাগিব। ঠিক আছে, এইটো বুজি পাইছে ইমান টান নহয়। তো যদি বুজি পালে ভিডিঅ'টো আকৌ বেক কৰি চাই ল'বা। ঠিক আছে, নেক্সট দিছে কুৱেশ্চন নম্বৰ 3। থ্ৰীটো দিছে থ্ৰী ৰুট 1/64 3 root 1 by 64 whole to the power 1 by 2 plus 27 by 125 whole to the power 1 by 3. এটা তুমি কেনে কৰিম, এটা এটা কি হ'ব ফৰ্মুলা ইউজ কৰিব লাগিব, কেনে ইউজ কৰিম সবাই। এতিয়া প্ৰথমে কি লিখিলো 3 root এই 1 by 64 টো আমি 64 to the power minus 1 বুলি লিখিব পাৰো নে? নিশ্চয় পাৰো, হয় নাই? কোনটো ফৰ্মুলা পঢ়িছে আমাৰ যে যেতিয়া a to the power minus 1 হয় ঘাতটো যেতিয়া মাইনাস হয় তেতিয়া কি হয় 1 by a হয়, হয় নাই? সেইকাৰণে যদি 1 by এ টু দি পাওয়ার মাইনাস ওয়ান ইকুয়াল যদি ওয়ান বাই এ হয় তাহলে ওয়ান বাই এ কাল কি হবো এ টু মাইনাস ওয়ান ফোর পাই ভাইস ভার্সা মানে উল্টা পুল্টা হবো পাই। তো এখানে ওয়ান বাই সিক্সটি ফোর যাত কি লিখিলো মানে সিক্সটি ফোর টু দি পাওয়ার মাইনাস ওয়ান বলে লিখি দিলু। ঠিক আছে, এরিয়া তোমার বাকি হোল টু দি পাওয়ার ওয়ান বাই টু প্লাস এটা এখন সবাই 27 বাই 125 আছে। তো 27 মানে কি হয় থ্রি কিউব হয়, কারণ তিন তিন গুণ ন তিন গুণ 27, 125 মানে কি হয় 5 কিউব হয়, হ্যাঁ 27 মানে কি হয় থ্রি কিউব হয় আর 125 মানে কি হয় 5 কিউব হয়। তাই এটা আমি এটা পাঠাইলো বাকি হোল টু দি পার 1 বাই 3 হল। ঠিক আছে, বাকি আর 1 বাই 3 হল। এতিয়া এটা মানে কি হয়, এটা এটা মানে এটা মানে হয় না যে 64 হোল টু দি পার মাইনাস 1 বাই 3 এটা হবে না? বারো এটা হবনে যদি আমি ভালকে চাও আমার এই এন রুট এ টু দি পার এম এইটো ফর্মুলা পড়ি আছে আছে, সেখানে এইটো যদি এইটো নিচিনা হয়ে আছে তেনে এইটো মানে কি হয় এ টু দি পার এম বাই এন হয় নহয়? সেখানে আমি কি লিখিলো 64 টু দি পার মাইনাস 1 বাই 3 আমি লিখি দিলো, বাকি হোল টু দি পার 1 বাই 2 হল প্লাস এটা কিন্তু যাবা। এটা এই ওয়ান বাই থ্রি যেটা আছে এই ওয়ান বাই থ্রি টু ইয়ার লগতো পূর্ণ হয়েছে ইয়ার লগতো পূর্ণ হয়েছে, হ্যাঁ, কারণ ঘাটকত ঘাট হয়েছে। এটা মই ইয়ার পর ডাইরেক্ট পাতিম, হ্যাঁ, এটা এইটো মানে এইটো হয় না? বারো থ্রি কিউব ইন্টু ওয়ান বাই থ্রি বাই ফাইভ কিউব ইন্টু ওয়ান বাই থ্রি এইটো না জানো, এইটো মানে এইটো হয় না? হয়, নিশ্চয় হয়। তাহলে কি হব এই তিনটো এই তিনটো ক্যান্সেল যাব, এই তিনটো এই তিনটো ক্যান্সেল যাব, থাকলে কি আমার থ্রি বাই ফাইভ থাকলে থাকলে নি, এখানে ইয়ার পর মই ডাইরেক্ট লিখে দিম থ্রি বাই ফাইভ গিয়ে দিম। পিছত তোমাৰ লগত খেলি মেলি লাগিব পাৰে যে এইটো আছিলে ইয়াৰ পৰা ডাইৰেক্ট থ্ৰী বাই ফাইভ কেনেকৈ হ'ল, কেনেকৈ হ'ল এইটো চাই লওঁ। কাৰণ এই ওৱান বাই থ্ৰীটো কি আছে যেতিয়া ব্ৰেকেটটো দি দিলে ব্ৰেকেটটো দি দিয়াৰ লগে লগে এই ওৱান বাই থ্ৰীটো দুইটাৰ লগতে থাকিব, যদি ব্ৰেকেটটো নাথাকিলেহেঁতেন তেতিয়া কি হ'লহেঁতেন অকল ইয়াৰ ওপৰত থকাটো বুজালেহেঁতেন, কিন্তু এতিয়া ব্ৰেকেট আছে ব্ৰেকেট থকা কাৰণে কি হ'ব থ্ৰী কিউবৰ ওপৰতো ওৱান বাই থ্ৰী আছে আৰু ফাইভ কিউবৰ ওপৰতো কি আছে ওৱান বাই থ্ৰী আছে, সেইকাৰণে এই দুটাৰ লগতে কি হ'ব আমাৰ পূৰণ হৈ যাব। সেই মই দেখাইছো কেনে পূৰণ হৈছে থ্ৰী টু দি পাৱাৰ থ্ৰী ইন্টু ওৱান বাই থ্ৰী হ'ল এইফালে ফাইভ কিউব ইন্টু ওয়ান বাই থ্রি হল। তো এই থ্রি থ্রি ক্যান্সেল এখন থ্রি ক্যান্সেল থাকলে কি থ্রি বাই ফাইভ, ক্লিয়ার?
মানে কি হয় আগৰ নিচিনা কি হয় টু টু দি পাৱাৰ ছিক্স হয়নে আমি কি লিখিলো টু টু দি পাৱাৰ ছিক্স লিখিলো ছিক্সটি ফ'ৰত কি লিখিলো টু টু দি পাৱাৰ ছিক্স আমি লিখি দিলো বাকী ইয়াৰ ওপৰত আমাৰ মাইনাছ ওৱান বাই থ্ৰী আছিলে তো ইয়াত মাইনাছ ওৱান বাই থ্ৰী লিখিলো আৰু বাকী একেবাৰে ওপৰত কি আছিলে আমাৰ ওৱান বাই টু আছিলে আছেনে তো কি কৰিলো মই এ ছিক্সটি ফ'ৰ জেগাত কি লিখিলো টু টু দি পাৱাৰ ছিক্স লিখিলো মাইনাছ ওৱান বাই থ্ৰী যেনেকৈ আছে তেনেকৈ লিখিলো আৰু ওৱান বাই টু যেনেকৈ আছে তেনেকৈ লিখিলো বাকী এইটো থ্ৰী বাই ফাইভ টু যি ধৰণে আছে সেই ধৰণে মই লিখি দিলো ক্লিয়াৰ ঠিক আছে অলপ ওপৰত গুচি দিওঁ মাইনাছ মাজত নিদি মানে মই আগত লিখি দিছো আমি লিখিব পাৰো এতিয়া কি হল আমাৰ দুই এগুণ দুই দুই তিনি গুণ ছয় হয়নে আৰু তিনি এগুণ তিনি তিনি এগুণ তিনি গ'ল থাকিলে কি আমাৰ টু টু দি পাৱাৰ মাইনাচ ওৱান থাকিলে ঠিকেনে প্লাছ থ্ৰী বাই ফাইভ হ'ল ক্লিয়াৰ হৈছে এতিয়া টু টু দি পাৱাৰ মাইনাচ ওৱান মানে কি হয় ওৱান বাই টু হয় এইটো মানে কি হয় ওৱান বাই টু হয় প্লাছ থ্ৰী বাই ফাইভ আহিলে আহিলে তো এতিয়া আমি কি কৰিব লখাবলীয়া জোখ কৰিব লাগিব তো লখাব হ'ব আমাৰ কিমান দহ দুই আৰু পাঁচৰ লখত কিমান হ'ব দহ হ'ব তেতিয়া দুই লগত কি পোন কৰিলে দহ হ'ব পাঁচ তো ইয়াত পাঁচ পোন কৰিলে এইটো পাঁচ পোন কৰিলে পাঁচ এগ'ল পাঁচ হ'ল এতিয়া পাঁচলৈ কি পোন কৰিলে দহ হ'ব দুই তো ইয়াত দুই পোন কৰিলে ইয়াত দুই পোন কৰিলোঁ তিনি দুই গুণ আমাৰ ছয় হ'ল তো পাঁচে ছয় এঘাৰ পাই দহ এইটো হ'ল আমাৰ এনচাৰ ঠিক আছে তো ফাইভ ৰুট ছিক্সটি ফ'ৰ ওৱান বাই ছিক্সটি ফ'ৰ হ'ল টু দি পাৱাৰ মাইনাছ ওৱান বাই টু হ'ল টু দি পাৱাৰ ওৱান বাই থ্ৰী প্লাছ টুৱেণ্টি ছেভেন বাই ওৱান টুৱেণ্টি ফাইভ হ'ল টু দি পাৱাৰ ওৱান বাই থ্ৰী এনচাৰ আমি কি পালোঁ ইলেভেন বাই টেন আমি পালো ঠিক আছে এইটো হ'ল আমাৰ অংকটো তোমালোকে ভালকে চাই ল'বা নেক্সট আৰু লিখা মেলাখিনি তোমালোকে ভিডিঅ'টো পজ কৰি লিখি ল'বা হা মই পাৰাই গৈছো তোমাৰ যি যিখিনি তোমাক কমপ্লিট কৰিছো সেইখিনি পজ কৰি ল'বা পজ কৰি পেলাই ধুনীয়াকে লিখি ল'বা তো লাষ্ট কুৱেশ্যনটো দিছে আমাক এইটো ফ'ৰ দিছে আমাক থ্ৰী ৰুট এক্স টু দি পাৱাৰ ছিক্স ইনটু ফ'ৰ ৰুট এক্স টু দি পাৱাৰ মাইনাছ টুৱেল্ভ দিছে আমাক থ্ৰী ৰুট এক্স টু দি পাৱাৰ ছিক্স প্লাছ ফ'ৰ ৰুট এক্স টু দি পাৱাৰ মাইনাছ টুৱেল্ভ আমাক দিছে তো ইয়াৰ আমি মান উলিয়াব লাগে এতিয়া আমি যদি ভালকে চাওঁ এইটো আমাৰ ফৰ্মুলাত পৰি আছেনে কোনটো ফৰ্মুলাত পৰি আছে যে এন ৰুট এ টু দি পাৱাৰ এম মই বাৰ বাৰ লিখি আছোটো ভালকে চাই বুজি ল'বা এন ৰুট এ টু দি পাৱাৰ এম মানে কি আছিলে এইটো মানে আছিলে এ টু দি পাৱাৰ এম বাই এন আছিলে আছিলে নে তো এইটো যদি আমাৰ এইটো ফৰ্মত আছে আৰু এইটো সময়ত যদি এইটো হয় তেন্তে আমি এইটোকো আমি এই ফৰ্মত আমি লিখিব পাৰো সেইকাৰণে এইটো মই এই ফৰ্মটো লিখি দিম এই ৰুটটো লিখি দিম এতিয়া ইয়াত এ মানে কি হ'ব আমাৰ এক্স হ'ব তো এক্স আহিলে এম বাই এন এমটো ক'ত আছে ভিতৰত আছে ভিতৰত কি আছে আমাৰ ছিক্স আছে তো ছিক্স পাতিলো ইয়াত বাই এনটো ক'ত আছে বাহিৰত আছিলে তো ক'ত আছে তলত আছে তো বাহিৰত আমাৰ কি আছিলে তিনি আছিলে তো ইয়াত কি আহিলে তিনি গুচি আহিলে আহিলে ক্লিয়াৰ আছে ইনটু এইটো একেধৰণে হ'ব এক্স টু দি পাৱাৰ মাইনাছ টুৱেল্ভ বাই ফ'ৰ হ'ল ঠিক আছে এক্স টু দি পাৱাৰ মাইনাছ টুৱেল্ভ বাই ফ'ৰ হ'ল এতিয়া ছিক্স বাই থ্ৰী মানে কি হয় এক্স স্কোৱাৰ হয় তিনি এগুণ তিনি তিনি দুগুণ ছয় কি হ'ল এক্স স্কোৱাৰ হ'ল ইনটু চাৰি এগুণ চাৰি চাৰি তিনি গুণ বাৰ কি হ'ল এক্স টু দি পাৱাৰ মাইনাছ থ্ৰী হ'ল হ'লনে এক্স স্কোৱাৰ ইনটু এক্স টু দি পাৱাৰ মাইনাছ থ্ৰী হ'ল এতিয়া ইহঁত দুটাৰ ভূমি আমাৰ একে এক্স আৰু এক্স আৰু এই ভূমিকেইটাৰে কি হৈছে পূৰণ হৈ আছে তো ঘাটকেইটা কি হ'ব আমাৰ যোগ হ'ব তো কি হৈ যাব আমাৰ এক্স টু দি পাৱাৰ টু প্লাছ মাইনাছ থ্ৰী হ'ল হয় টু প্লাছ মাইনাছ থ্ৰী হ'ল তেতিয়া কি হ'ব আমাৰ টু মাইনাছ থ্ৰী ইজ ইকুৱেল টু এক্স টু দি পাৱাৰ মাইনাছ ওৱান ইকুৱেল টু ওৱান বাই এক্স এইটো হ'ল আমাৰ কি এনচাৰ তো থ্ৰী ৰুট এক্স টু দি পাৱাৰ ছিক্স প্লাছ ফ'ৰ ৰুট এক্স টু দি পাৱাৰ মাইনাছ টুৱেল্ভৰ মান কেন হ'ব আমাৰ ওৱান বাই ছিক্স হ'ব ঠিক আছে ভালকৈ বস্তুটো তোমালোকে লিখি ল'বা বাকী আজি এই ইমানতে সামৰো
নেক্সট ক্লাছত বাকী যিকেইটা আছে হৰণ কৰা আৰু দেখুৱা যোৱা যিকেইটা আছে সেইকেইটা আমি নেক্সট ক্লাছত শেষ কৰিম। ঠিক আছে, তোমালোকে এইখিনি ভিডিঅ' ভালকৈ চাই ল'বা, ভিডিঅ' ভালকৈ চাই পিনে সম্পূৰ্ণকৈ চাব পাৰিলে সম্পূৰ্ণকৈ চাই ভিডিঅ'টো যিখিনি বুজি নোপোৱা থাকে সেইখিনি তোমালোকে মোক পাৰ্চনেলি হোৱাটছএপত বা মোৰ ইমেইল আইডিত দি দিলে হ'ল, মই ইমেইল আইডিটো দি দিম। কাৰণ কিছুমান বেলেগ স্কুলৰ পৰা চাই আছে, যিসকলে ভিডিঅ' বেলেগ ভিডিঅ' স্কুলৰ পৰা চাই আছে যদি বুজি নোপোৱা থাকে তোমালোকে মোৰ ইমেইল আইডি দি দিম ডেছক্ৰিপশ্যনত, ডেছক্ৰিপশ্যনত গৈ পিনে ইমেইল আইডিত মোক মেইল কৰি দিবা যিকেইটা প্ৰব্লেম আছে। তো বেলেগ এই সূচকাৰ ক্ষেত্ৰৰ লগত ৰিলেটেড যদি কিবা প্ৰশ্ন আছে তোমালোকে মোক মেইল কৰি দিবা, মই মেইল কৰি পিনে যদি মেইলটো চেক কৰি পিনে এনচাৰটো দি আকৌ তোমালোকক প্ৰেজেণ্ট কৰি দিম। ঠিক আছে, তো আজিলৈ ইমানতে সামৰো। তো যদি ভাল ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা, শ্বেয়াৰ কৰি দিবা আৰু চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা। আজি ক্লাছটো ইমানতে সামৰো, শুভৰাত্ৰি, ধন্যবাদ, নমস্কাৰ।